নমস্কাৰ, মই অংকিতা বৰা। আপোনালোকে চাই আছে ই নিউজ এনি আৰু আধাৰ কাৰ্ড সম্পৰ্কীয় এটা বিশেষ খবৰ আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছো। আপোনালোকে আধাৰ কাৰ্ড সম্পৰ্কীয় বিভিন্ন খবৰ শুনিছে, কিন্তু এইবাৰ কিছু পৃথক ঘোষণা কৰা হৈছে আধাৰ কাৰ্ডক লৈ। আধাৰ কাৰ্ডৰ PVC কাৰ্ড এতিয়াৰে পৰা উপলব্ধ হ'ব মাত্ৰ 50 টকাত। UIDAI এই ঘোষণা ইতিমধ্যে কৰিছে। পেন কাৰ্ড আৰু ক্ৰেডিট কাৰ্ডৰ দৰে এতিয়া আপুনি লগত লৈ ফুৰিব পাৰিব আধাৰ কাৰ্ড। আৰু এই আধাৰ কাৰ্ড দীৰ্ঘম্যাদ আৰু সুবহনৰ বাবে খুবেই ভাল হ'ব আৰু সুবিধাজনক হ'ব, আৰু এই কথা ইতিমধ্যে তেওঁলোকে টুইটাৰৰ জৰিয়তে উল্লেখ কৰিছে। পুনৰবাৰ জনাইছোঁ, আধাৰ কাৰ্ডৰ PVC কাৰ্ড এতিয়াৰে পৰা মাত্ৰ 50 টকাত উপলব্ধ হ'ব। আৰু এই কথা ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়াই ইতিমধ্যে টুইট কৰি জনাইছে। আৰু বৰ্তমান সময়ত আধাৰ কাৰ্ড প্ৰত্যেকগৰাকী ব্যক্তিৰ বাবেই গুৰুত্বপূৰ্ণ, আৰু সকলোৱে এতিয়া আধাৰ কাৰ্ড নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে। আৰু ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰতো এতিয়া আধাৰ কাৰ্ড নিৰ্মাণৰ কাম চৰকাৰে হাতত লোৱাৰ কথা ইতিমধ্যে ঘোষণা কৰিছে। আৰু আধাৰ কাৰ্ডৰ এইবাৰ PVC কাৰ্ডৰ প্ৰসংগ আহিছে, আৰু PVC কাৰ্ড মাত্ৰ 50 টকাত এতিয়াৰে পৰা উপলব্ধ হ'ব। এইটো হৈছে টুইট। আমি আপোনালোকক এই মুহূৰ্তত সেই টুইটটো দেখুৱাইছোঁ, য'ত তেওঁলোকে উল্লেখ কৰিছে ই দীৰ্ঘম্যাদ আৰু সুবহনৰ বাবে খুবেই সুবিধাজনক হ'ব, আৰু সেইবাবেই এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আপোনাৰ অন্যান্য যিসমূহ কাৰ্ড আছে, ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড বা পেন কাৰ্ড, সেই কাৰ্ডসমূহৰ দৰেই এতিয়া আধাৰ কাৰ্ড আপুনি নিজৰ লগত লৈ ফুৰিব পাৰিব। UIDAI.gov.in বা resident.UIDAI.gov.in যোগে উপলব্ধ হ'ব আধাৰৰ এই PVC। আৰু তেওঁলোকে সেই কথা উল্লেখ কৰিছে, অনলাইন যোগেও আপুনি এই PVC কাৰ্ডৰ বাবে আপুনি নিজেই এপ্লাই কৰিব পাৰিব, আৰু অফলাইন যোগেও আপুনি আধাৰ কেন্দ্ৰত গৈ এই কাম কৰিব পাৰিব বুলি উল্লেখ কৰা হৈছে UIDAI-ৰ তৰফৰ পৰা। তেওঁলোকৰ এয়া নতুন ঘোষণা। পেন বা অন্যান্য ক্ৰেডিট বা ডেবিট কাৰ্ডৰ দৰে এতিয়া আপুনি লৈ ফুৰিব পাৰিব আধাৰ কাৰ্ড। আৰু আধাৰ লেটাৰ বা ই আধাৰৰ দৰে ইয়াৰ ভেলু সমান হ'ব। আপুনি এইখন কাৰ্ডৰ জৰিয়তেও সকলোবোৰ সুবিধা লাভ কৰিব, বা ইয়াৰ পূৰ্বে যিসমূহ আধাৰ কাৰ্ড আছিল তাৰ জৰিয়তেও সকলোবোৰ সুবিধা আপোনালোকে লাভ কৰিব। কেৱল গ্ৰাহকসকলৰ সুবিধাৰ্থে এই বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। অনলাইন যোগেও আপুনি এপ্লাই কৰিব পাৰিব এই নতুন আধাৰৰ PVC কাৰ্ড। লগতে আপোনাৰ হোম ডেলিভাৰী দিয়াৰ কথা উল্লেখ কৰা হৈছে। যি টুইট কৰা হৈছে তাত এই কথা উল্লেখ কৰা হৈছে, হোম ডেলিভাৰী দিয়া হ'ব যদি আপুনি অনলাইন এপ্লাই কৰে, বা যদিহে আপুনি অফলাইন বিচাৰে তেনেহ'লে আধাৰ কেন্দ্ৰত গ'লে আপোনাৰ সেই PVC কাৰ্ডখন মাত্ৰ 50 টকাতেই তেওঁলোকে নিৰ্মাণ কৰি দিব।